আজির ভিডিওটোত দাদশ শ্রেণীৰ শিক্ষার্থীসকলৰ আগন্তুক বোর্ড পরীক্ষার বাবে কেইটামান কমন আৰু দরকারী প্রিপজিশনৰ বিষয়ে আলোচনা কৰিম। ভিডিওটোৰ পৰা উপকৃত হলে লাইক আৰু শেয়ার কৰিবা। শিক্ষা সম্পর্কীয় আগন্তুক ভিডিওৰ নোটিফিকেশন পাবলৈ চ্যানেলটো সাবস্ক্রাইব কৰি লোৱা। ইতিমধ্যে তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ আনবোৰ গল্প আৰু কবিতাৰ সারাংশ, শাৰী অনুসাৰে ব্যাখ্যা, পাঠভিত্তিক প্রশ্নোত্তৰৰ লগতে দরকারী প্রশ্নোত্তৰসমূহ আলোচনা কৰি বহুতো ভিডিও প্রস্তুত কৰিছো। ডেসক্রিপশনত লিংকবোৰ দিয়া আছে। প্রিপজিশন শব্দবোৰ কেনেদৰে ব্যৱহাৰ হয় আৰু ইহঁতৰ ব্যৱহাৰ হোৱা নিয়ম সকলো আলোচনা কৰি ভিডিও প্রস্তুত কৰি গ্ৰামাৰ নামেৰে প্লেলিষ্টত আপলোড কৰাই আছে। যদি প্রিপজিশনৰ বিষয়ে খেলিমেলি হৈ আছে, তোমালোকে ভিডিওটো এবাৰ চাই ল'বা। মোৰ বিশ্বাস ভিডিওটো চোৱাৰ পিছত প্রিপজিশন প্রশ্নবোৰ সমাধান কৰাটো তোমালোকৰ বাবে অতি সহজ হৈ পৰিব। কমন প্রিপজিশনৰ বাবে ভিডিওটোৰ ডেসক্রিপশনত লিংক এটা দিয়া আছে। একেবাৰে শেষত পিডিএফ ফাইলৰ লিংকটো পাবা। তোমালোকৰ বোর্ড পৰীক্ষাৰ বাবে প্ৰয়োজনীয় ইংলিছ গ্ৰামাৰ আৰু ৰাইটিং ছেকশ্যনৰ আৰ্টিকেল ৰাইটিং, নটিছ ৰাইটিং, ক্লাছিফাইড এডভাৰটাইজমেণ্ট, জব এপ্লিকেশ্যন, লেটাৰ টু দ্য এডিটৰ, ৰিপৰ্ট ৰাইটিং আদি বিষয়ত ভিডিঅ' প্ৰস্তুত কৰি পৃথক পৃথককৈ প্লেলিষ্ট বনাই থৈছোঁ। তাৰ পৰা কমন পৰাৰ সম্ভাৱনা আছে। ইয়াৰ উপৰিও যদি তোমালোকৰ কোনো প্ৰশ্ন আছে কমেণ্ট কৰিবা, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। এই ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবা। আজিৰ ভিডিঅ'টো ইমানতে এৰিলোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।